আপনারা দেখছেন বাস্তব উপস্থাপন আমি রাজীব শিলচরে জ্বালানি তেল চুরচক্রের গুদামে পুলিশের হানা ধৃত কুখ্যাত মাফিয়া স্বপন সহ দুইজন শিলচরে জ্বালানি তেল চুরির বড় চক্র বাংলো পুলিশ গ্রেফতার কুখ্যাত মাফিয়া স্বপন দাস এবং ট্যাঙ্কার চালক সুহেল আহমদ লস্কর গোপন সূত্রের খবর পেয়ে মঙ্গলবার রাতে রামনগর আইএসবিডি সংলগ্ন এলাকার গুদামে আনা পুলিশ অভিযানে ধৰা পৰে দুইজন অবৈধ যি সৰবৰাহ আছে সৰবৰাহৰ বিৰুদ্ধে আমি সদায় সৰব হৈ আছোঁ আজি এটা গোপন সূত্ৰৰ পম খেদি আমি এই আই এছ বি টি শ্ৰীচৰৰ আই এছ বি টি অঞ্চলত আমি গম পাইছিলোঁ যে তেলৰ এটা অবৈধ এটা চুৰি কাৰ্য চলি সংগঠিত হৈ আছে সেই সংক্ৰান্তে আমি যেতিয়া ইয়াত আহি পেলাই এটা অভিযান চলাওঁ অভিযান কালত এটা টেংকাৰ আমি ইয়াত মজুত থকা আৰু টেংকাৰৰ পৰা চুৰি কৰি থকা অৱস্থাত তেল চুৰি কৰি থকা অৱস্থাত আমি টেংকাৰ আৰু তাৰ লগতে এই গোডাউন এটা বৃহৎ গোডাউন ইয়াতে আছে গ'ডাউনত বৃহৎ পৰিমাণৰ চুৰি তেল ইয়াত মজুত আছে আৰু তাৰ লগতে দুজনকৈ ব্যক্তি এই গোডাউনৰ মালিক আৰু টেংকাৰৰ মালিক আমি দুইজনকে আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ আৰু তাৰ লগতে এই বৃহৎ পৰিমাণৰ যি তেল আছে ইয়াতে মজুত আছে অবৈধভাৱে সেই তেলবিলাক তেলখিনিকো আমি চিজ কৰিছোঁ আৰু আপুনি দেখিব যে এই ইয়াত অহাৰ পাছত আমি স্থলীতে আমি এ এছ ইলেভেন ই চি ওৱান ডাবল ফাইভ ছিক্স নামৰ এটা টেংকাৰ আই এ আই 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 অ' চিৰ পৰা তেওঁলোকে তেল লৈ আহি ইয়াতে চোৰাংভাৱে তেলবিলাক বিক্ৰী কৰে বিক্ৰী কৰাৰ কৰি তেওঁলোকে আকৌ ইয়াত কিবা এটা কেমিকেলছ আৰু কিছুমান কিছু পানী মিহলি কৰি তেওঁলোকে ইয়াৰ পৰা গুচি যায় চুবুৰীয়া ৰাজ্যলৈ গৈ তেলবিলাক আকৌ তেওঁলোকে বিক্ৰী কৰে আৰু এইধৰণে ইয়াত তেওঁলোকে মজুত ৰখা তেলৰ পৰা তেওঁলোকে টেংকাৰ হিচাপে তেওঁলোকে ইয়াৰ পৰা অবৈধভাৱে তেল সৰবৰাহ কৰি চুবুৰীয়া ৰাজ্যলৈ সৰবৰাহ কৰে আৰু তেওঁলোকে বৃহৎ পৰি পৰিমাণৰ এই চুৰী কাৰ্য তেওঁলোকে সম্পাদন কৰে গতিকে আমি সেই চ চক্ৰটোৰ পম খেদি বিশেষ খবৰৰ সূত্ৰে আমি আজি এই এই অঞ্চলটোত আমি অভিযান চলাওঁ আৰু অভিযান চলাই আমি এই দুইজন ব্যক্তি টেংকাৰ আৰু মজুত থকা যি ইয়াত ডিজেলৰ পৰিমাণ আছে সেইখিনি আমি জব্দ কৰিছোঁ আৰু আমি প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এই মজুত থকা যি তেল আছে আৰু এই যি চক্ৰ এটা আছে ইয়াৰ অন্তলত কিবা বিশেষ চক্ৰ এটা জড়িত হৈ আছে বুলি আমি গম পাইছোঁ আৰু আমি অনুসন্ধান আৰম্ভ কৰিছোঁ প্ৰাৰম্ভিক হেৰি তদন্তত আমি দুজনকৈ ব্যক্তিক আমি এৰেষ্ট কৰিছোঁ এজন নাম চোহেল আহমেদ লস্কৰ আউলিয়া তেওঁৰ ঘৰ হ'ল শিলচৰত আৰু দ্বিতীয়জন ব্যক্তি হ'ল এই গ'ডাউন্স যিটো আছে অবৈধভাৱে নিৰ্মাণ কৰা এই গ' ডাউন্সৰ মালিক তেওঁৰ নাম হ'ল স্বপন দাস তেওঁ অস্থায়ীভাৱেই ৰামনগৰ অঞ্চলত থাকে কিন্তু তেওঁৰ ঘৰ হ'ল হাইলাকান্দি ৱাৰ্ড নম্বৰ নাইন গতিকে তেওঁ এই বহুদিন অবৈধভাৱে থাকি তেওঁলোকে অবৈধ এই ব্যৱসায় চলাই আছে আৰু এই এটা বৃহৎ চক্ৰ যি আই এ আই অ' চিৰ পৰা অহা টেংকাৰবিলাকৰ লগত তেওঁলোকৰ কিছুমান মিড মধ্যভোগী লোক থাকে তেওঁলোকৰ দালাল থাকে সেই দালাল চক্ৰই আই এছ বি টিৰ ওলোৱা গাড়ীবিলাক চৰি আই অ' চিৰ পৰা ওলোৱা টেংকাৰবিলাকৰ লগত যোগাযোগ কৰে আৰু যোগাযোগ কৰি তেওঁলোকে এই তেলবিলাক ইয়াত চোৰাংভাৱে তেওঁ চো চোৰাংভাৱে তেওঁলোকে টেংকাৰৰ পৰা মেচিনৰ জৰিয়তে তাৰমানে আপোনাৰ পাম্পৰ জৰিয়তে সেইখিনি চুৰি কৰে আৰু চুৰি কৰি ইয়াত মজুত ৰাখি টেংকাৰৰ হিচাপত তেওঁলোকে ইয়াৰ পৰা চুৰি কৰি চুবুৰীয়া ৰাজ্যলৈ বিক্ৰী কৰে গতিকে এই চক্ৰটো আমি ধৰা পেলাইছোঁ আৰু এই চক্ৰটোৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা যাতে ল'ব পাৰোঁ তাৰ কাৰণে আমি তৎপৰ হৈ আছোঁ আৰু এই চক্ৰটোৱে দীৰ্ঘদিন ধৰি কিছুমান আমাৰ পুলিচৰ চকুত বা ৰাইজৰ চকুত ধূলি দি আপোনালোকে দেখিলে দেখিব যে এইটো এটা বন্ধ ঠাই চাৰিওফালে বেৰিকেড লগোৱা আছে লগোৱা আছে কোনো সোমাব নোৱাৰে পটে অতৰ্কিতে কোনো সোমাব নোৱাৰে গতিকে এই তাৰ অন্তৰালত তেওঁলোকে এই দুষ্কাৰ্য তেওঁলোকে চলাই গৈছিল আৰু তেওঁলোকক আমি ধৰিবলৈ সক্ষম হৈছোঁ আৰু শীঘ্ৰে তেওঁলোকৰ লগত থকা আন সম্পৰ্কিত ব্যক্তি যি আছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰত আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ বৰ্তমানলৈকে আমি এতিয়া জোখমা কৰি আছোঁ বৰ্তমানলৈকে এক এক হেজাৰ লিটাৰো অধিক তেল ইয়াত মজুত আছে আৰু আপুনি দেখিছে এটা টেংকাৰো কাষত আছে গতিকে আপুনি ক'ব পাৰে যে প্ৰায় তেৰ হেজাৰ লিটাৰ তেল আমি বৰ্তমান সময়ত জব্দ কৰিছোঁ এই চক্ৰটোৰ গোটেইখিনি যিখিনি আমি চলাইছিলোঁ আৰু তেওঁলোকক ইতিমধ্যে আমি শাৰীতলৈ প্ৰেৰণ কৰিছোঁ কিন্তু এই চক্ৰটো এটা বেলেগ এটা চক্ৰ আমি ইয়াৰ লগত সম্পৰ্কিত থকা ব্যক্তি যিখিনি আমি অনুসন্ধান চলাই আছোঁ আৰু সেই চক্ৰটোৰ লগত সেই চক্ৰটোৰ কি সম্পৰ্ক আছে আমি অনুসন্ধান কালতে গম পাম কিন্তু এই এইটো নিশ্চিত যে ইয়াত তেওঁলোকে থাকি এটা অবৈধভাৱে এটা গোডাউন নিৰ্মাণ কৰি সম্পূৰ্ণৰূপে তেওঁলোকে ইয়াত বৃহৎ পৰিমাণৰ ৰাজহ ফাঁকিৰ লগতে তেওঁলোকে ইমান তেল পৰিমাণৰ তেল টেংকাৰ হিচাপে ইয়াত মজুত ৰাখি তেওঁলোকে বহিৰাজ্যলৈ প্ৰেৰণ কৰি অবৈধভাৱে তেওঁলোকে ধন আহৰণ কৰিছে এয়া অতি মানে পৰিতাপৰ কথা আৰু তেওঁলোকক আমি ধৰা পেলাবলৈ সক্ষম হৈছোঁ আৰু তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ